সেইটোৱে আমাৰ ৰিলেশ্যনটোক লৈ বহুত বেয়া বেয়া কমেণ্ট পাছ কৰিছে। ঐ কি কৈছিলি ক? যিটো সঁচা সেইটোৱে কৈছোঁ। আৰু তাইতো তোৰ গাৰ্লফ্ৰেণ্ড নহয়, সেইটো মই ভালদৰে জানো। তাই মোৰ গাৰ্লফ্ৰেণ্ড নহয়, কিন্তু তাই মোৰ লাইফ হয়। দাদা চাকি আৰু প্ৰসাদ দিবচোন। চৰি অভদ্ৰ কৰিবাৰ ভালকৈ আহিব নোৱাৰা নেকি? ঐ শুনা, চৰি বেয়া পাই নাথাকিবা। বেয়া বেয়া নাথাকিবা, আমি মানে ধেমালি কৰি আছিলোঁ। একো নাই দিয়া, কিন্তু ধেমালিবোৰ এনেকুৱা নহয়। দাদা কাইলৈ যে লগ পাইছিলোঁ ছোৱালীজনীক আহিবনে আজি? আহে, কিন্তু আজিতো দেখা নাই। তাইৰ ঘৰ ক'ত আপুনি জানেনে? নাজানো নহয়, অলপ ৰৈ দিয়াচোন, আহিবও পাৰে। মই অলপ আহিছোঁ হা। দাদা কাইলৈ যে আহিছে ল'ৰাজন, সেইজনে যে আহিছিল নেকি? নাই দেখোন, মই চিনি নাপাওঁ। অঁ ঠিক আছে। ল'ৰাজনৰ নামটো জনা হ'লে ফেচবুকত বিচাৰিবই পাৰিলোহেঁতেন। কি বা নাম? দাদা ফুচকা দিবচোন। হাই, চিনি পাইছানে সেইদিনা যে? বাৰু লগ পালে কেতিয়াও মাতিবা হা, মই আহিছোঁ, বাই। ইমান সময় নোহোৱা মানে কথা এটা ক'বলগীয়া আছিল, আৰু বা ক'ত লগ পাওঁ, অলপ বেছি মানে।
হেল্ল' চিনি পাইছানে? মাতটো চিনাকি চিনাকি লাগিছে। কোন হয় বাৰু? কাইলৈ ফ্ৰী আছা? কিয়? মই এটা লোকেশ্যন পঠাম, আহিব পাৰিবা? অ'কে। অ'কে। সঁচাকৈ সেইখিনি সময় মোৰ এনেকুৱা লাগিছিল যে সেই ডাঙৰ পৃথিৱীখনত আটাইতকৈ সুখী মানুহজন মই। কিন্তু কিয় ইমান সুখ হৈছিলোঁ মই সঁচাকৈয়ে বুজিব পৰা নাছিলোঁ। মোৰ লগত কি হৈ আছিলে মই নিজেই বুজি পোৱা নাছিলোঁ। মোক মাতি তাৰ ফোনটো অফ কৰি ৰাখিছিল আৰু তেতিয়া মোৰ বহুত ভয় লাগিব ধৰিছিল, কাৰণ সেই ঠাইখন মোৰ বাবে অচিনাকি আছিল। হাই। তুমি কাৰোবাৰ বাবে ৱেইট কৰি আছা নেকি? মোন আজি আহিব নোৱাৰে, সেয়ে মোক পঠাইছে আৰু এইটো লোৱা তোমাক দিব দিছে। সি তোমাক কল কৰিব, তেতিয়ালৈ ৱেইট কৰিবা। মুন কোন? যাৰ বাবে তুমি ৱেইট কৰি আছা। মোৰ হাতত এটা গিফ্ট দিছিলে আৰু ল'ৰাজন গুচি গৈছিল। মোৰ যিমান ভয় লাগিছিল তাতকৈ বেছি বহুত মনটো ভালেও লাগিছিল। সময়ত ল'ৰাজনৰ নামটো জানিলোঁ, মুন। কিন্তু মনটো এটা আকাংক্ষাৰ সৃষ্টি হৈছিল। মুন সেইজন ল'ৰা হয়নে বাৰু যিজনক মই বিচাৰি আছোঁ? হেল্ল' গৌৰৱ ডাক্তৰ দীপততে ফোন লাগছিলা? হেই ৰং নম্বৰ। এটাও কল নাই, মেছেজ নাই। কি বুলি ভাবিছে মোক? সকলোতে বিচাৰিলোঁ, ক'তোৱে দেখা নাপালোঁ। ক'ত থাকিব পাৰি জানো? মোৰ মনটোৱে কেৱল তোমাক বিচাৰি আছে। ক'ত আছা তুমি? এবাৰ ওচৰত আহা। মই ইয়াতে আছোঁ। মই বাৰু তোমাক পাগলৰ দৰে কিয় বিচাৰি ফুৰিছোঁ? তুমি চাগে মোক বিচাৰি আছা। তুমি চাগে মোৰ প্ৰেমত পৰিছা আৰু মনে মনে ভাল পাই পেলাইছা। সঁচাকৈ এইটোৱে প্ৰেম হয়নে? ইমান দিনে মোৰ ওচৰত অহা নাছিলা কিয়? তুমি চাগে মোক বেয়া পোৱা। আৰে মই কেতিয়া ক'লোঁ? তেতিয়াহ'লে তুমি মোক ভাল পোৱা হয়নে নহয় কোৱা? সময়ে সকলো বুজাব।
মোন সঁচাকৈ সময়ে সকলো বুজাবনে মোন সঁচাকৈ মই তোমাক বহুত ভাল পাই পেলাইছোঁ মই মোৰ মনৰ কথা তোমাৰ আগত শ্বেয়াৰ কৰিছোঁ তোমাৰ হানা বিচৰা নাই এইকেইদিন মই কেনেকৈ পাৰ কৰিছোঁ সেইটো কেৱল মই বুজি পাওঁ মনটোৱে কেৱল তোমাক লগ পাব বিচাৰি আছিল বাৰু মই আহিছোঁ সি বাৰু কিয় এনেকুৱা কৰি আছে মই বুজিব পৰা নাছিলোঁ ঐ আহা তোমাৰে কাষতে থাকিলে মুচিব পাৰোঁ মই সকলো অভিমানে আমাৰ মাজত এটা সম্পৰ্ক গঢ়ি উঠিছিল আমি ঘণ্টাৰ পিছত ঘণ্টা ফোনত কথা পাতিছিলোঁ আমি প্ৰায় লগ কৰিছিলোঁ আমাৰ মাজত বহুত কাজিয়া হয় পিছত আকৌ ঠিকো হয় প্ৰথমে সি মোক চলি পাইছিল মোৰ মন হ'লেও ফাৰ্ষ্ট ষ্টৰিটো তাৰ মুখৰ পৰাই শুনিছিল আচলতে চৰি কৰি মানুহ সৰু হৈ নাযায় সেইটো বুজিব পাৰিছিল তাৰ কলৰ বাবে মই সদায় ৱেইট কৰি আছিলোঁ কিন্তু আমাৰ ৰিলেশ্যনটো কি আছিলে ভাবি পোৱা নাছিলোঁ বন্ধুত্ব অভিমানে ভাঙিব আমাৰ এই প্ৰেম আৰু বন্ধুত্ব হেল্ল' ঐ শুনা না আমাৰ দুজনৰ মাজৰ সম্পৰ্কটো কিহৰ বাৰু প্ৰেমৰ নে বন্ধুত্বৰ সকলো সময়তে মাত্ৰ সময়ে বুজাব বুলি কয় কিন্তু কি বুজাব সময়ে তুমি মোক ভাল পোৱা নে নোপোৱা যদি ভাল পোৱা তেতিয়া পাওঁ বুলি কোৱা আৰু যদি নোপোৱা তেতিয়া নাপাওঁ বুলি কোৱা কাৰণ মই এনেকৈ বেলেগৰ কথা শুনি থাকিব নোৱাৰো মই বহুত হেপী হৈ তোমাক লগ কৰিবলৈ আহিছিলোঁ আৰু মাজবাটত তোমাৰ কোনোবা বন্ধুৱে আমাৰ ৰিলেশ্যনটোক লৈ বহুত বেয়া কমেণ্ট পাছ কৰিছে মই হেনো ফাল্টু ছোৱালী ক'ত আছে সি অলপ আগত ব'লা সেইটোৱে আমাৰ ৰিলেশ্যনটোক লৈ বহুত বেয়া বেয়া কমেণ্ট পাছ কৰিছে ঐ কি কৈছিলি ক যিটো সঁচা সেইটোৱে কৈছোঁ আৰু তাইতো তোৰ গাৰ্লফ্ৰেণ্ড নহয় সেইটো মই ভালদৰে জানো তাই মোৰ গাৰ্লফ্ৰেণ্ড নহয় কিন্তু তাই মোৰ লাইফ হয় তাইক মই ভাল নাপাওঁ কিন্তু তাইৰ সুখ দুখত সদায় তাইৰ ওচৰত থিয় দিম তাইৰ আৰু মোৰ মাজৰ সম্পৰ্কটো কি এইটো তোৰ জনৰ ইম্পৰ্টেণ্ট নহয় নেক্সট টাইম এইটো ভুল নকৰিবি এনেকৈ কান্দি নাথাকিবা মোৰ ভাল নালাগে আচলতে মই তোমাৰ চকুত চকু পানী চাব নোৱাৰোঁ
মই তোমাক এৰি থাকিব নোৱাৰো মই তোমাক বহুত ভাল পাওঁ মোৰ মনটো বুজাই দিয়া যে তুমি মোৰ মনটোৱে কেৱল তোমাক বিচাৰে কেৱল বিচাৰে ময়ো তোমাক ভাল পাওঁ কি নিগৰে চকুলো তোমাৰে